অহা 22 তারিখৰ পৰা অম্বুবাচী মেলা আৰম্ভ হ'ব আৰু প্ৰতি বছৰৰ দৰে এই অম্বুবাচী মেলাও যাতে সুকলমে আমি চলাব পাৰোঁ তাৰ কাৰণে আমি দলীয় সমাজৰ লগতে বিভাগীয় সকলো বিভাগক লৈ আজি এখন সভা কৰিলোঁ। প্ৰতি বছৰে আমি এই ধৰণে আলোচনা কৰোঁ। এইবেলি নিৰ্বাচন চলি থকা বা কোড অফ কণ্ডাক্ট চলি থকাৰ কাৰণে কিছুমান কাম আমি আগতীয়াকৈ কৰিব পৰা নাছিলোঁ যদিও বিভাগৰ ফালৰ পৰা চিফ ছেক্ৰেটাৰী আমাৰ টুৰিজিম ডিপাৰ্টমেণ্টৰ কামখিনি চলিয়ে আছিল। আজি আমি দলীয় সমাজ অসম চৰকাৰৰ মন্ত্ৰী হিচাপে মই সকলো আলোচনা কৰিলোঁ আৰু এইবাৰ আমি কেইটামান সিদ্ধান্ত লৈছোঁ। সেয়া সিদ্ধান্তটো হ'ল যে আমি কামাখ্যাৰ ফুড হিলৰ পৰা যিটো ৰাস্তা মুখ্য পথ সেই পথটো 8 বজাৰ লগে লগে আমি উঠাটো আমি বন্ধ কৰি দিম 8 বজালৈকে আৰু কামাখ্যাৰ যিটো পাণ্ডু ফালৰ পৰা যিটো ৰাস্তা হ'ব সেইটো 9 বজালৈ উঠিব পাৰিব। এটা ৰাস্তা আমি 8 বজাত বন্ধ কৰিম আৰু কামাখ্যাৰ পাণ্ডু ফালৰ ৰাস্তাটো আমি 9 বজাত বন্ধ কৰিম। গতিকে 9 বজাৰ পিছত আৰু মানুহ ওপৰলৈ উঠিব নোৱাৰিব। যোৱাবাৰ আমি 9 বজালৈকে ৰাখিছিলোঁ কিন্তু কামাখ্যাৰ ফুড হিলৰ মানে আমাৰ যিটো মেইন ৰাস্তা সেইটো এইবাৰ 8 বজালৈকে ৰাখিছোঁ আৰু পিছফালৰ পাণ্ডু ৰাস্তাটো 9 বজালৈ। কামাখ্যাৰ মুখ্য যিটো ৰাস্তা সেই ৰাস্তাৰে কোনো ধৰণৰ যান বাহন উঠিব নোৱাৰিব। ইউটিলিটি ভেহিকেলক বাদ দি কোনো ধৰণৰ যান বাহন উঠিব নোৱাৰিব। যিসকল মানুহে শাৰীৰিকভাৱে অসুবিধা বা অন্যান্য কাৰণত গাড়ী নহ'লে আহিব নোৱাৰে তেওঁলোকৰ কাৰণে আমি পাণ্ডুৰ ৰাস্তাটোত এটা ছাটেল ভেহিকুলৰ ব্যৱস্থা ৰাখিম যিটো ASTCৰ ছাটেল ভেহিকুল চলাব কেৱল পাণ্ডু ৰাস্তাৰে। মেইন ৰাস্তাটোৰে নহ'ব, পাণ্ডু ৰাস্তাৰে বংশীবাগানলৈকে ছাটেল ভেহিকুলত আহিব পাৰে, তাৰ পৰা সেইখিনি খোজকাঢ়ি আহিব লাগিব। গতিকে এইটো এটা ব্যৱস্থা আমি ৰাখিছোঁ যে আৰু তাৰ লগে লগে এটা ডাঙৰ সিদ্ধান্ত কৰা হৈছে যে 22 তাৰিখৰ পৰা 27 তাৰিখলৈকে কোনো VIP দৰ্শন VIP মুম্বাইনিয়াত নহ'ব। 22 তাৰিখে আমাৰ অম্বুবাচী মেলাৰ দুৱাৰ বন্ধ হ'ব আৰু দুৱাৰ বন্ধ হোৱাৰ পৰা দুৱাৰ খোলাৰ দুদিন পিছলৈকে 26 তাৰিখে ৰাতিপুৱা খুলিব, 26 আৰু 27 তাৰিখ এই 22ৰ পৰা 27লৈকে এই গোটেইকেইটা দিন কোনো ধৰণৰ VIP দৰ্শন VIP পাছ ওপৰলৈ অহা এই ধৰণৰ ব্যৱস্থা নাথাকিব। 26 তাৰিখে নিবৃত্তিৰ সময়ত দুৱাৰ খোলাৰ লগে লগেও তাত কোনো ধৰণৰ VIP দৰ্শন নাথাকিব। সাধাৰণভাৱে যোনে দৰ্শন কৰিব খোজে দৰ্শন কৰি থাকিব আৰু তাত কোনো ধৰণৰ মানে VIP আহি যিটো দৰ্শন কৰা লিষ্ট বনোৱা এই ধৰণৰ ব্যৱস্থাটো এইবাৰ নাথাকিব। আৰু যোৱাবাৰৰ পৰা আমি এইটো বন্ধ কৰিছিলোঁ, এইবাৰ সম্পূৰ্ণৰূপে বন্ধ থাকিব। কিমান ভক্ত হ'ব বুলি আপোনালোকে অনুমান কৰিছে? আমিতো প্ৰতি বছৰে 20ৰ পৰা 25 লাখ ভক্ততো হয়েই আৰু আজি ৰেলৱেৰো মানুহ আছিল, ৰেলৱেও বঙাইগাঁৱৰ পৰা বাছ ট্ৰেইন চলাব। গতিকে মই ভাবোঁ যে 25 লাখৰ তলততো ভক্ত নহয়, প্ৰতি বছৰে বাঢ়ি গৈ আছে আৰু সেইকাৰণে আমি এইবাৰ যিহেতু আমাৰ বহুখিনি আন্তঃগাঁথনিৰ কাম চলিব গতিকে এইখিনি আন্তঃগাঁথনিৰে আমি ইমান মানুহে এবজৰ্ব কৰিব পাৰোঁ। সেইকাৰণে আমি বহুত বেছি পাব্লিচিটি বা এই ধৰণৰ কথালৈকে যোৱা নাই। পাব্লিচিটি আগতে যেনেকৈ অম্বুবাচীৰ আমি কৰিছিলোঁ যে সেই সময়ত আমাৰ ভক্ত বঢ়োৱাৰ কথা আছিল, এতিয়া ভক্ত আমি মানে এবজৰ্ব কৰিবই নোৱাৰোঁ। সেইকাৰণে আমি পাব্লিচিটি ছেক্টৰটোত বহুত বেছি লগা নাই। যি 20-25 লাখ 30 লাখ মানুহ আহিব এইখিনি মানুহ কেনেকৈ আমি সুন্দৰভাৱে কৰিব পাৰোঁ, দৰ্শন কৰা মন্দিৰত আহিল কোনো অসুবিধা নোহোৱাকৈ ব্যৱস্থাটো কৰিব তাৰ ব্যৱস্থা কৰিছোঁ। এইবাৰ ডাঙৰ ডাঙৰ দুটা কেম্প হ'ব, এটা হ'ল পাণ্ডু পৰ্টত এটা ডাঙৰ কেম্প কৰা হ'ব য'ত আমি বাহিৰৰ পৰা অহা ভক্তসকল থাকিব আৰু কামাখ্যাৰ ষ্টেচনৰ ওলোটা ফালে মানে এইটো ফালে নহয় মালিগাঁৱৰ ফালে নহয় তাৰ ওলোটা ফালে যিখন ফিল্ড আছে তাত আমি এটা কেম্প কৰিম। গতিকে দুটাই কেম্প হ'ব, সেই দুটা কেম্পতে মানুহখিনি থাকিব, তাত সকলো ধৰণৰ ব্যৱস্থা থাকিব, যিকোনো ৰাস্তাত ক'তোৱে ভাণ্ডাৰা চলাব নোৱাৰিব। স্পেচিফিক লোকেশ্যনবিলাকত DC-ৰ পৰা আয়ুক্ত ডাঙৰীয়াৰ পৰা পাৰ্মিশ্যন লৈ যোনে য'ত চলাব বিচাৰিব তাত চলাব পাৰিব কিন্তু ক'তো ৰাস্তা ঘাটত ভাণ্ডাৰা চলোৱা খোৱা বস্তু বিলোৱা এই ধৰণৰ কামবিলাক কৰিব নোৱাৰিব। সেইখিনি আমি এটা স্বচ্ছতাৰ ক্ষেত্ৰত বা অন্যান্য ভক্তসকলৰ সা সুবিধাৰ ক্ষেত্ৰত এইখিনি কৰিছোঁ যে য'তে ত'তে যোনে তোনে খোৱা বস্তু বিলাব নোৱাৰিব, খোৱা বস্তু বিলাব লগা নিৰ্দিষ্ট ঠাইতহে খোৱা বস্তু বিলাব পাৰিব। তাৰ লগে লগে 22 তাৰিখে সন্ধিয়া সময়ত আমি ইয়াৰ উদ্বোধনী অনুষ্ঠানটো এইবাৰ পাণ্ডু পৰ্টৰ বা পাণ্ডু জাহাজ ঘাটৰ যিটো অঞ্চলত আমাৰ কেম্প হ'ব সেই কেম্পতে আমি কৰিম। কেম্পতে আমি উদ্বোধনী অনুষ্ঠান এটা কৰিম, যি উদ্বোধনী অনুষ্ঠানৰ আগে পিছে আমি কৰোঁ সেই উদ্বোধনী অনুষ্ঠানটো তাতে হ'ব।